থাকিলে বহুত আনিছে, চাৰিটামান আনিছে এনেকুৱা ডাঙৰ ডাঙৰ। জয়ে কিন্তু মোৰ ভণ্টিৰ লগত ভাল কাম কৰা নাই। খিলি থাকোঁতে এনেকৈ এইবোৰ সেই ইলিগেল কাম কৰিব নালাগিছিলে। মই ইয়াৰ ব্যৱস্থা ল'ব লাগিব। মই মিহিক সুধিব লাগিব ডিটেইলছ কথাটো কিনো হৈছিলে। মিহি ভালে কৰিলা দিয়া। মই সেই আহিলো, আহি অকমান সময় হল ৰবা। মই সুধিছো মই খিলিক তুমি নাই নেকি ঘৰত বুলি। খিলিয়ে কৈছে সেই তুমি কাম কেইটামান কৰি আছা বুলি, সেইকাৰণে আৰু মই সেই তোমাক মাতিব যোৱা নাইগে। সেই মোৰ ওচৰত আহাচোন, বহাহি, তোমাৰ লগত কথা এটা আছে। মিহি, ভণ্টিয়ে মোক কথা এটা কৈছে, সঁচা নেকি? মিহি, ভণ্টি থাকোঁতে তুমি সেই আৰু এজনী আনিছা, আৰু সেই মই মানুহজনী দেখিছোঁ বাহিৰত চোতাল সাৰি থকা, কিন্তু সেই মই ভবা নাছিলোঁ তোমাৰ সেই ছেকেণ্ড ৱাইফ হ'ব বুলি। মই আকৌ সেই ভাবিছিলোঁ সেই কাম কৰা মানুহ লগাইছা বুলি। পিছত সেই মই খিলি কওঁতেহে গম পালোঁ সেইজনীয়ে বোলে সেই তোমাৰ বোলে ছেকেণ্ড ৱাইফ। তাইৰ নাম লিলি। তাই ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠালে,
এক্সেপ্ট কইলু তারপর কথা বতরা হল এনেকে দুদিন তিনদিন কথা পাতুতে পাতুতে তা হে এবু হে প্রথমতে দাদা বলে মাতিছিল বারু কিন্তু হে দাদা পা গৈ পিনে হে হাজবেন্ড হয় হে প্রপোজাল তো দিলে মই আকৌ হে একচেপ্ট নকৰিলো নকৰাৰ কাৰণে একেবাৰে হে দাও চাও হে চুৰি তুৰি আনি হে একেবাৰে ভিডিঅ' কল কৰি একদম মৰো মৰোকে একদম হাত কাটিবলৈ ডিং কাটিবলৈ মই একেবাৰে সেই ভয়তে কি কৰোঁকে একেবাৰে পিছদিনাখন লৈ আহিলোঁ আৰু তাই প্ৰপ'জেল একচেপ্ট কৰি দিলোঁ কাহিনীটো এনেকুৱা মানে মই সেই লোকৰ দুখ দেখিব নোৱাৰোঁ সেই মোৰ কাৰণে কোনোবা মৰিলে মোৰ মনত বেয়া নালাগিব জানো সেইকাৰণে কামটো কৰিলোঁ এতিয়া উপায় নাই আৰু মোৰ কপালখনো বেয়া নহয় এইবোৰ চব মোৰ লগতে হয় অ মিহি হ'ব দে হ'ব দে তুমি কান্দিব নালাগে মই খিলিক বাৰু কথাটো সুধিছিলোঁ কিন্তু খিলিয়ে ক'লে পিছত ক'ম বুলি সেইকাৰণে মই তোমাকে সুধিলোঁ তাইও কামত ব্যস্ত আছে নেকি সেইকাৰণে তোমাকে সুধি দিলোঁ কথাটো বেয়া নাপাবা আৰু এতিয়া হ'ব দিয়া আনিছা যেতিয়া উপায়টো নাই আৰু খাব দিলে ভাল লাগে ন এটাও খাব নাই দিয়া এতিয়া সেই চুৰ কৈ কিমান খাম চব বস্তু